নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজি আমি জানি লওঁ এইবাৰৰ জন্মাষ্টমীত কোনকেইটা ৰাশিৰ ভাগ্যচক্ৰ সলনি হ'ব, অৰ্থাৎ ভাগ্যোদয় হ'ব। বলক সূৰ্যটো আমি আৰম্ভ কৰোঁ। প্ৰথম ৰাশিটো হৈছে বৃষ ৰাশি। আপোনাৰ কিবা এটা ডাঙৰ পৰিৱৰ্তন হ'ব। এই ক্ষেত্ৰত আপুনি সেই পৰিৱৰ্তন জন্মাষ্টমী হৈ যোৱাৰ পিছত অনুভৱ কৰিব পাৰিব আৰু আপুনি বিভিন্ন সফলতা লাভ কৰিব। যিসকলে জীৱনসংগী বিচাৰি আছে তেওঁলোকে মনে বছৰা জীৱনসংগী পাব। দ্বিতীয় ৰাশিটো হৈছে সিংহ ৰাশি। আপোনালোকৰ ধনহন বৃদ্ধি হোৱাৰ যোগ আছে। এই জন্মাষ্টমীৰ পিছৰ পৰা আপোনালোকৰ বিভিন্ন ধৰণে ধন লাভ হ'ব আৰু সুখ সমৃদ্ধি বৃদ্ধি হ'ব। তৃতীয় ৰাশিটো হৈছে বৃশ্চিক ৰাশি। এইবাৰো জন্মাষ্টমী আপোনাৰ কাৰণে সকলোতকৈ বেষ্ট জন্মাষ্টমী হ'ব। এইবাৰ আপোনাৰ ভাগ্যোদয়ৰ বহুত বিভিন্ন যোগ আছে আৰু আপোনাৰ সুখ সমৃদ্ধি বৃদ্ধি পোৱাৰ লগতে ধন লাভ হ'ব আৰু বিভিন্ন ক্ষেত্ৰত সফলতা লাভ কৰিব। আপোনাৰ ভাগ্য বৃদ্ধি হ'ব তথা পৰিয়ালত সুশান্তি বিৰাজ কৰিব। আৰু সকলোতকৈ ডাঙৰ কথা, আপোনাৰ আধৰুৱা সপোনবোৰ এই জন্মাষ্টমীৰ পিছৰ পৰা সুন্দৰভাৱে সম্পূৰ্ণ হ'ব। চতুৰ্থ ৰাশিটো হৈছে ধনুৰাশি। আপোনাৰ বিভিন্ন ধৰণৰ সফলতা পাব আৰু কিছুমান ভাল লগা খবৰ পাব। আৰু আটাইতকৈ ডাঙৰ কথা, আপুনি যদি জীৱনসংগী বিচাৰি আছে অহা 5 মাহৰ ভিতৰত জন্মাষ্টমীৰ পিছৰ পৰা আপুনি উত্তম জীৱনসংগী লাভ কৰিব। পঞ্চম তথা অন্তিম ৰাশিটো হৈছে মীন। আপোনাৰো সমাজত মান সন্মান বাঢ়িব, ভাগ্য সলনি হ'ব, বিভিন্ন ক্ষেত্ৰত সফলতা লাভ কৰিব। আপোনাৰ দ্বাৰা এই জন্মাষ্টমীৰ পিছত কিবা এটা বহুত ডাঙৰ ভাল কাম হ'ব, যাৰ দ্বাৰা আপুনি গৰ্ব অনুভৱ কৰিব পাৰিব আৰু বিভিন্ন ক্ষেত্ৰত আপোনাৰ সফলতাৰ যোগ আছে। বন্ধু বান্ধৱীসকল, যদি এইকেইটা ৰাশিৰ ভিতৰত আপোনাৰ ৰাশি আছে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।